উত্তৰ পূৰ্বাঞ্চলত পুনৰ আফ্ৰিকান সোৱাইন ফিভাৰৰ আতংক মিজোৰামৰ পাছত ত্ৰিপুৰাতো ধৰা পৰিছে আফ্ৰিকান সোৱাইন ফিভাৰ সুবুৰিয়া ৰাজ্যখনত এএছএফত আক্ৰান্ত গাহৰি ইতিমধ্যে শতাধিক গাহৰিৰ মৃত্যু হৈছে সংক্ৰমিত গাহৰিক পুতি পেলোৱাৰ যুঁজা ৰাজ্যখনৰ পশুপালন বিভাগে জাৰি কৰিছে নিৰ্দেশ ভূপালৰ নেচনেল ভূপালৰ পৰা পঠিওৱা হৈছে বিশেষ নমুনা আৰু এই ৰোগৰ সংক্ৰমণ প্ৰতিৰোধৰ বাবে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰখা হৈছে দাঁতি কাষৰীয়া ৰাজ্যত এএছএফৰ প্ৰাদুৰ্ভাৱৰ পিছত আতংকিত ৰাজ্যৰ গাহৰি পালকসকল আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।